মিথ্যাচাৰেৰে চিকিৎসা ব্যয় আদায় প্ৰক্ৰিয়াত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। এইবাৰ নকল পেচমেকাৰ নহয়, ঔষধৰ ভুৱা বিল যোগান ৰদালি ড্ৰাগছৰ। কেইমাহমান পূৰ্বে নকল পেচমেকাৰ বিক্ৰী কৰি জি এম চি এইচৰ ৰোখত পৰিছিল মহানগৰীৰ ভঙাগাৰত থকা ৰদালি ফাৰ্মাচী। ইতিমধ্যে নকল পেচমেকাৰ বিক্ৰীৰ তদন্ত অব্যাহত ৰাখিছে ভঙাগড় আৰক্ষীয়ে। যদিও এই পৰ্যন্ত আৰক্ষীয়ে ফাৰ্মাচীখনৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই, কিন্তু ইমানতেই কেলেংকাৰীৰ আখ্যান শেষ নহল ৰদালিৰ। এইবাৰ ঔষধ বিক্ৰীৰ নামত ভুৱা বিলৰ বেহা ফাৰ্মাচীখনৰ। ঠগ বাজিলে চিকিৎসা ব্যয়ৰ ধন সৰলুকিত সহায় কৰাৰ অভিযোগ ৰদালি ফাৰ্মাচীৰ বিৰুদ্ধে। ভুৱা চিকিৎসা ব্যয়ৰ প্ৰায় সংখ্যক বিলেই ৰদালিৰ। আনহাতে প্ৰতিদিনে বৃদ্ধি পাইছে স্বাস্থ্যজনিত কাৰণ দৰ্শাই বিভাগে ৰামঠগন দিয়া এ পি ডি চি এলৰ বিষয়া কৰ্মচাৰীৰ সংখ্যা। জালিয়াতিৰে চিকিৎসা ব্যয় আদায় কৰা আন এগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে গোচৰ ৰুজু জি এম চি এইচ কৰ্তৃপক্ষৰ। চেন্নাইৰ এপল' হাস্পতালত চিকিৎসাৰ নামত ভুৱা তথ্যৰে 9 লাখ টকাৰ সৰলুকি লীলাৱতী মেধিৰ। আৰু এজনক এফ আই আৰ দিছোঁ, তেখেতেও দুবাৰ জালি কৰিছে, কাউণ্টিংটো 9 লাখ বিল। জি এম চিৰ পৰা টোটেল এফ আই আৰ 45 জন এফ আই আৰ ছাবমিট কৰিছোঁ পুলিচত। আমি ৰিকুৱেষ্ট কৰিছোঁ বাকী ডিপাৰ্টমেণ্টকো কি পোষ্ট ফেক্টৰ এপ্ৰুভেল যোনে যোনে এপ্লাই কৰিছে যোৱা 10 বছৰে সেইবোৰ আমালৈ দি পঠাব লাগে। আমি গোটেই পোষ্ট ফেক্টৰ এপ্ৰুভেলবোৰ আকৌ ৰিভাইজ কৰি পেলাই চাওঁ কি এইবোৰ সঁচাকৈ আমাৰ ইয়াৰ পৰা দিয়া হৈছিল কি নাই। ইতিমধ্যে কেলেংকাৰীৰে নাম সাঙুৰ খোৱা এ পি ডি চি এলৰ 42 বিষয়া কৰ্মচাৰীৰ ভিতৰত 27 গৰাকীক নিলম্বন কৰিছে যদিও শেষ হোৱা নাই বিদ্যুৎ বিভাগৰ কেলেংকাৰীৰ আখ্যান। এ পি ডি চি এলৰ পাছত এ পি ডি চি এলৰ উপ মহাপ্ৰবন্ধক অজন্ত কুমাৰ মহন্তৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। চেন্নাইৰ এপল' হাস্পতালৰ ভুৱা স্বাস্থ্য প্ৰতিবেদন দাখিল কৰি দুবাৰকৈ বদলি স্থগিত কৰা অভিযোগ এ পি জি চি এলৰ এ জি এম অজন্ত কুমাৰ মহন্তৰ বিৰুদ্ধে। প্ৰথমে নামৰূপ, তাৰ পাছত চন্দ্ৰপুৰলৈ ডি জি এম ৰূপে বদলি কৰিছিল মহন্তক, কিন্তু অসুস্থতাৰ অজুহাত দেখুৱাই বাৰে বাৰে নিজৰ বদলিৰ নিৰ্দেশ স্থগিত ৰখাৰ অভিযোগ। এতিয়া প্ৰশ্ন হৈছে বিভাগীয় মন্ত্ৰী বিমল বৰাই বিদ্যুৎ বিভাগটোক সংশোধনৰ বাবে বিভিন্ন পন্থা হাতত লৈছে যদিও এনে একাংশ বিষয়া কৰ্মচাৰীৰ কৰ্মকাণ্ডই পুনৰ ম্লান কৰিছে বিভাগটোৰ গৰিমা। ভিডিঅ' জাৰ্নেলিষ্ট পল্লৱৰ সহযোগত বিতুপন শইকীয়াৰ ৰিপৰ্ট, প্ৰাগ নিউজ।